প্রতিশ্রুতিক লৈ আপোষ নকৰে নীতিশ নাইডুৱে। মোদীৰ সহযোগীয়ে পূৰ্বে দিয়া প্ৰতিশ্ৰুতিক পাহৰিলে। বিহাৰত হ'ব নীতিশ কুমাৰৰ বিপৰ্যয় আৰু অন্ধ্ৰপ্ৰদেশতো হ'ব নাইডু চৰকাৰৰ পতন। নীতিশ নাইডুৰ তালতে তাল মিলাই আগবাঢ়িব নেকি মোদী? কিয় প্ৰথমখন কেবিনেটত আলোচনা নহ'ল UCC আৰু মুছলিম সংৰক্ষণৰ বিৰোধিতা প্ৰসংগ? নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস। চৰকাৰ গঠন হোৱাৰ পাছত মিলা নাই বিজেপি, TDP আৰু JDUৰ ৰাজনৈতিক সমীকৰণ। প্ৰত্যেকটো দলেই পূৰ্বে দি থোৱা ভিন ভিন প্ৰতিশ্ৰুতিৰ বাবেই বাৰে বাৰে সন্মুখীন হৈছে সমস্যাৰ। নীতি আদৰ্শও কিছু কিছু ক্ষেত্ৰত পৃথক হোৱাৰ বাবেই ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত সৰ্বত্ৰ চৰ্চিত হৈ আছে এতিয়া নীতিশ নাইডু আৰু মোদীৰ প্ৰসংগ। চৰকাৰ গঠন কৰিব লাগে, প্ৰধানমন্ত্ৰী হ'ব লাগে বুলি মৰ্চাৰ চৰকাৰ ঠিকেই গঠন কৰিলে নৰেন্দ্ৰ মোদীয়ে। কিন্তু মৌলিক বিষয়সমূহৰ ক্ষেত্ৰত মোদীৰ পৰৱৰ্তী সময়ত কিমান দূৰ কঠোৰ হ'ব অথবা কিমান দূৰলৈ আপোচ কৰিব সেই বিষয়ত চকু ৰাখিছে দেশৰ প্ৰতিজন সচেতন নাগৰিকে। মূল বিষয় বুলি ক'লে প্ৰথমতে আহে UCC, দ্বিতীয়তে আহে NRC আৰু তৃতীয়তে আহে মুছলমান সংৰক্ষণৰ প্ৰসংগ। এই বিষয়সমূহত BJP, TDP আৰু JDUৰ নীতি আদৰ্শ আছিল সম্পূৰ্ণ পৃথক আৰু পৰস্পৰ বিৰোধী। মুছলমানৰ সংৰক্ষণত কঠোৰভাৱে বিৰোধিতা কৰে BJPয়ে। মই ক্ষমতাত থকালৈকে ধৰ্মৰ নামত সংৰক্ষণ হ'বলৈ নিদিওঁ, এয়া আছিল নিৰ্বাচনী প্ৰচাৰৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰা অতিকৈ চৰ্চিত মন্তব্য। কিন্তু ইয়াৰ বিপৰীতে মুছলমানসকল সমাজত বঞ্চিত আৰু মুছলমানৰ আয় সাধাৰণ লোকতকৈ বহু কম, সেয়ে তেওঁলোকক ন্যায় দিয়াৰ এখন চৰকাৰৰ দায়িত্ব বুলি বিবেচনা কৰে মোদীৰ এই সহযোগী দল TDPয়ে। আজিৰ তাৰিখতো এই নীতিত অটল অন্ধ্ৰপ্ৰদেশৰ নাইডু চৰকাৰ। কিবা কাৰণত মুছলমান সংৰক্ষণ প্ৰসংগত যদি TDPয়ে BJP চৰকাৰৰ ওপৰত আপোচ কৰেও, কিন্তু কালিৰ দিনটোত গঠন হোৱা নাইডু চৰকাৰ তাজপাত খহাদি খহিবলৈ বৰ বেছি সময় নালাগিব অন্ধ্ৰপ্ৰদেশত, কাৰণ নাইডু ক্ষমতালৈ অহাত মুছলমান ভোটাৰৰ অৰিহণা যথেষ্ট বেছি। আৰু কথা দি কথা নাৰাখিলে উত্তৰ দিব ভোটাৰ ৰাইজে, সেই কথা ভালদৰে জানে কিং মেকাৰ চন্দ্ৰবাবু নাইডুৱে। ইফালে লোকসভা নিৰ্বাচনৰ সময়ত ভাৰতীয় জনতা পাৰ্টীয়ে ইস্তাহাৰত ইউনিফৰ্ম চিভিল কোডক বিশিষ্ট স্থান দিছিল। পিছে নিজাববীয়াকৈ নিৰংকুশ সংখ্যাগরিষ্ঠতার পৰা বহু দূৰত থকা BJPৰ বাবে উমৈহতীয়া দেৱানী বিধি অর্থাৎ UCC আইনত পৰিণত কৰাটো সহজ নহব। ইয়াৰ বাবে TDP আৰু নীতিশ কুমাৰৰ JDUৰ ওপৰত ইয়াৰ নিৰ্ভৰশীলতা বৃদ্ধি পাইছে প্ৰধানমন্ত্ৰী। কেন্দ্ৰীয় আইন আৰু ন্যায় বিভাগৰ ৰাজ্যিক মন্ত্ৰী অৰ্জুন ৰাম মেঘৱালে মঙলবাৰে দায়িত্ব গ্ৰহণ কৰাৰ সময়তে কৈছিল যে UCC এতিয়া চৰকাৰৰ এজেণ্ডাত আছে। এই ক্ষেত্ৰত এই বক্তব্যক লৈ JDUয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ইংৰাজীত দৈনিক ইণ্ডিয়ান এক্সপ্ৰেছৰ সৈতে হোৱা এক সাক্ষাৎকাৰত JDUৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক KC ত্যাগীয়ে বুধবাৰে কয় যে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে 2017 চনত UCC সন্দৰ্ভত আইন আয়োগলৈ এখন পত্ৰ লিখিছিল। আজিও আমাৰ স্থিতি একেই আছে, আমি UCCৰ বিৰোধী নহয় কিন্তু এই বিষয়ত আমি সকলোৰে সহমত বিচাৰিছোঁ। 2017 চনত পত্ৰখনত নীতিশ কুমাৰে কৈছিল যে UCCক ৰাজনৈতিক আহিলা হিচাপে নহয় সংস্কাৰৰ ব্যৱস্থা হিচাপেহে চাব লাগে, UCCক কোনো আদেশৰ দ্বাৰা জাপি দিয়া উচিত নহয় বুলিও মন্তব্য আগবঢ়াইছিল নীতিশ কুমাৰে। আনহাতে TDPয়ে কৈছিল যে এই বিষয়ে বহি আলোচনা কৰা উচিত। এতিয়াও নীতিশ নাইডুৰ নিজৰ প্ৰতিশ্ৰুতিক লৈ অটল। লক্ষণীয়ভাৱে প্ৰথমখন কেবিনেটত মোদীয়ে এই বিষয়সমূহত আলোচনা কৰাৰ পৰা আঁতৰি ৰ'ল। ক্ষমতাৰ বাবে পূৰ্বৰ প্ৰতিশ্ৰুতি পাহৰি নীতিশ নাইডুৰ তালতে তাল মিলাই আগবাঢ়িব নেকি নৰেন্দ্ৰ মোদীয়ে, তাকে লৈ উৎসুক সকলোৱে। পৰৱৰ্তী সময়ৰ বিভিন্ন গুৰুত্বপূৰ্ণ বাতৰিৰ কাৰণে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।